অবশেষত অঞ্জু দৰ্জীৰ হত্যাকাণ্ডত মূল অভিযুক্ত মনিৰ খানক গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। দহটা দিনে কোনো খা খবৰ নাছিল, কোনো সুসূত্ৰ নাছিল মনিৰ খানৰ। আৰু দেওবাৰে দিছপুৰ আৰক্ষী থানাত আত্মসমৰ্পণ কৰাৰ পিছতে আৰক্ষীয়ে জেৰা কৰিলে আৰু জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰিছে মনিৰ খানক। এই মনিৰ খানে এতিয়ালৈকে অঞ্জু দৰ্জী হত্যাকাণ্ডৰ মূল অভিযুক্ত। গুৱাহাটী পূৰ্বাশা এপাৰ্টমেণ্টত অঞ্জু দৰ্জীৰ হত্যাকাণ্ডত অভিযুক্ত এই মনিৰ খান দহটা দিনে ক'ত আছিল বা দহটা দিনে আৰক্ষীয়ে কিয় ধৰিব পৰা নাছিল মনিৰ খানৰ ভিনীহিয়েক এজন বিধায়ক, আৰু তাৰ সুবাদতে আৰক্ষীক ধৰা দিয়া নাছিল নেকি মনিৰ খানে, এই প্ৰশ্ন উত্থাপন কৰিছে বিভিন্নজনে। আৰু মনিৰ খানক এতিয়া সোধা পোছা অব্যাহত আছে। আচলতে মনিৰ খান পূৰ্বাশা এপাৰ্টমেণ্টটোত অঞ্জু দৰ্জীৰ সৈতে থাকিছিল আৰু সম্পৰ্ক দুয়োৰে আছিল বুলিও একাংশই দাবী কৰে। অৱশ্যে এতিয়ালৈকে আৰক্ষীৰ জেৰাত মনিৰ খানে হত্যাকাণ্ডৰ কথা স্বীকাৰ কৰা নাই। চাঞ্চল্যকৰ বিষয় কিছু ইয়াত জড়িত হৈ পৰিছে। সন্দেহ এই ধৰণেই কৰা হৈছে যে মনিৰ খানৰ উপৰিও এই গোটেই ঘটনাটোত আৰু কোনো ব্যক্তি জড়িত হৈ আছে নেকি। আচলতে এই ঘটনাটো সম্ভৱতঃ হত্যাকাণ্ড সংঘটিত হৈছিলে যোৱা 6 নৱেম্বৰত, কিন্তু ঘটনা বহুদিন পোহৰলৈ অহা নাছিলে আৰু ঘটনা পোহৰলৈ অহাৰ পিছতো এক প্ৰকাৰ যেন গাপ দি ৰখাৰেই চেষ্টা কৰা হৈছিল। ইয়াৰ আঁৰতো আছে নেকি কিবা ৰহস্য? সেই প্ৰশ্ন এইবাবেই উত্থাপন হৈছিল কিয়নো এই ঘটনা 6 নৱেম্বৰত সংঘটিত হোৱাৰ পিছত তাৰে প্ৰায় 6 দিনমান পিছতহে আচলতে পোহৰলৈ আহিছিল। 10 নৱেম্বৰত উদ্ধাৰ কৰা হৈছিলে জানিব পৰা মতে অঞ্জু দৰ্জীৰ অৰ্ধগলিত মৃতদেহ, আৰু 12 নৱেম্বৰত পোনপ্ৰথমবাৰৰ বাবে এই খবৰ News18 অসম নৰ্থ ইষ্টে আমি পোহৰলৈ আনিছিলোঁ। লক্ষণীয়ভাৱে অঞ্জু দৰ্জীৰ যি সৰু পথাৰৰ পৰিয়ালটো, তেওঁলোক কিন্তু বৰ বিশেষ ধৰণে তেওঁলোক অৱগত নাছিল মনিৰ খানৰ সম্পৰ্কে। অঞ্জু দৰ্জীৰ মৃত্যুৰ পিছত মাতৃয়ে এটা গোচৰ ৰুজু কৰে, কিন্তু পৰিয়ালৰ সন্দেহ যে কোনো প্ৰভাৱ খটুৱাই হয়তো সাৰি যাব পাৰে মনিৰ খান, আৰু তাৰ বাবে আৰক্ষী কঠোৰভাৱে তদন্ত আগবঢ়াই লৈ যাবলৈ আহ্বান জনাইছে ভুক্তভোগী পৰিয়ালে। তাইতো এইটো মনি খানটো তাইতো এম এল এ লা চালা আছে, কইনা শুনি আছে, তো তাহানটো ডাঙৰ মানুহ আছে, পইচা থকালা মানুহ আছে, তাহানটো কেছটো দাৱাই দিব পাৰে না। হ'লেও মই আসাম গভৰ্ণমেণ্টকে মই বিশ্বাস আছে কি তাহান এইটো কেছটো বন্ধ হ'ব নিদিব, আৰু এইটো এইটো মানুহৰ মহিলা দিদিকে কেনে কৰিছে, তো মহানকেবি মহিলা মহানকেবি এইটো মানুহ এইটো মানুহকেতো চাজা দিব লাগে, যেনেকুৱা হ'লে বি তাই তাহানটো ধনী মানুহ আছে, কেছটো বন্ধ কৰি দিবলৈ পাৰে, হ'লে বি এইটো মানুহকে ধৰি না চাজা দিব লাগে। অৱশ্যে এতিয়ালৈকে পোহৰলৈ অহা নাই মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন বা ফৰেনচিকৰ ৰিপৰ্ট। কি ধৰণে হত্যা কৰা হৈছিল অঞ্জু দৰ্জীক? মনিৰ খান নে মনিৰ খানৰ উপৰিও আৰু কোনোবা লোক ইয়াত জড়িত হৈ আছে? যেতিয়া মৃতদেহ উদ্ধাৰ কৰা হৈছিলে আচলতে ওচৰ চুবুৰীয়াই প্ৰথমে দুৰ্গন্ধ বিয়পি পৰাত কিছু সন্দেহ তেওঁলোকৰ হৈছিল, আৰক্ষীক খবৰ দিয়া হৈছিলে, আৰু তাৰ পিছতে মনিৰ খানৰ পূৰ্বাশা এপাৰ্টমেণ্টৰ সেই ফ্লেটটোৰ পৰাই উদ্ধাৰ কৰা হৈছিলে অঞ্জু দৰ্জীৰ মৃতদেহ। বাহিৰৰ পৰা কোনো ধৰণৰ তলা লগোৱা নাছিল, সাধাৰণভাৱে বাহিৰৰ পৰা দুৱাৰখন মাৰি থোৱা আছিল সেই ফ্লেটৰ, আৰু ভিতৰত অৰ্ধগলিত অৱস্থাত অঞ্জু দৰ্জীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল। মনিৰ খান যি পূৰ্বে বিবাহিত আছিল অঞ্জু দৰ্জীৰ সৈতেও সম্পৰ্ক আছিল বুলি জনা গৈছে, আৰু মনিৰ খানৰ পত্নীয়ে দাবী কৰিছিল যে অঞ্জু দৰ্জীয়ে তেওঁক ফোন কৰি অঞ্জু দৰ্জীয়ে তেওঁক বিবাহ বিচ্ছেদ ল'বলৈ কৈছিল মনিৰ খানৰ পৰা। অঞ্জু দৰ্জীৰ মৃত্যুৱে কিছু ৰহস্যৰ সৃষ্টি কৰিছে। আনহাতে পৰিয়ালে এই ঘটনাৰ উচিত তদন্ত দাবী কৰাৰ মাজতে CID-য়ে এই গোটেই তদন্ত আগবঢ়াই লৈ গৈছে, আৰু সোমবাৰে চীন ৰিক্ৰিয়েশ্যনৰ বাবে পূৰ্বাশা এপাৰ্টমেণ্টত পুনৰ উপস্থিত হয় আৰক্ষীৰ দল। এতিয়ালৈকে হত্যাকাণ্ডৰ কথা স্বীকাৰ নকৰা মনিৰ খানক মঙলবাৰে আৰক্ষীয়ে আদালতত হাজিৰ কৰোৱাব। তেতিয়ালৈকে সোধা পোছা মনিৰ খানক অব্যাহত থাকিব, কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে মনিৰ খানৰ সৈতেও আৰু কোনোবা ইয়াত জড়িত হৈ থাকিব পাৰে নেকি। এই গোটেই হত্যাকাণ্ডৰ কথা আৰু কিছু পোহৰলৈ আহিব মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন পোহৰলৈ অহাৰ লগে লগে। কিন্তু মন কৰিবলগীয়া বিষয়টো এয়াই যে হত্যাকাণ্ড সংঘটিত হোৱাৰ অৰ্ধগলিত অৱস্থাত হত্যাকাণ্ডৰ পিছতে কেইটামান দিন পিছত মৃতদেহ উদ্ধাৰ কৰা হৈছিল 10 নৱেম্বৰত, কিন্তু এই ঘটনা 12 নৱেম্বৰলৈকে আচলতে গাপ দিয়েই যেন ৰাখিবলৈ চেষ্টা কৰা হৈছিল। ইয়াৰ আঁৰত কি আছে, আৰক্ষীয়ে কি ধৰণে তদন্ত কৰি হত্যাকাৰীক বিচাৰি উলিয়ায়, সেয়া লক্ষণীয়।